হেল্ল' গাইজ DNA ক্লাছিক চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল জিমেইল একাউণ্ট আমাৰ সকলোৰে আছে আৰু থকাটো দৰকাৰ ফেচবুক বা হোৱাটছআপত যেতিয়া আমি কাৰোবাক মেছেজ দিওঁ সেই মেছেজটো সেই মানুহজনে পাইছেনে পোৱা নাই আৰু সেই মানুহজনে খুলি চাইছেনে চোৱা নাই আমি গম পাওঁ কিন্তু জিমেইলত যেতিয়া আমি কাৰোবাক ইমেইল পঠাওঁ সেই ইমেইলটো আমি ট্ৰেক কৰিব নোৱাৰোঁ আৰু সেই কাৰণেই আজিৰ ভিডিঅ'টো মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ যাৰ জৰিয়তে আপোনালোকে জিমেইলৰ জৰিয়তে যদি কাৰোবাক ইমেইল কৰে সেই ইমেইলটো আপোনালোকে ট্ৰেক কৰিব পাৰিব আৰু যদিহে আজিৰ ভিডিঅ'টো ভাল পায় নিশ্চিতভাৱে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যদিহে মোৰ চেনেলটোত আপোনালোক নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে আহকচোন পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া হৈছে মোৰ কম্পিউটাৰ স্ক্ৰীন প্ৰথমে মই গৈছোঁ গুগল ক্ৰমত মই ক্লিক কৰি দিছোঁ তাৰপিছত যাম জিমেইলত যিটো সেন্ট মেইলৰ যিটো ইণ্টাৰফেচ তাত কিবা মেছেজ চিন কৰা কিবা মাৰ্ক থাকে নে নাথাকে সেইটো প্ৰথমতে আপোনালোকক দেখাই দিছোঁ ওকে এয়া জিমেইল খোলা গৈছে এয়া চাওক প্ৰথমে মই যাম সেন্ট মেইলত মই যিবিলাক মেইল ইতিমধ্যে পঠাইছিলোঁ সেই মেইলবিলাক আপোনালোকক দেখাই দিওঁ এয়া চাওক মই পঠোৱা এইবিলাক মেইল ৰাভিছ এই মেছেজটো মই পঠাইছিলোঁ কিন্তু কি হয় সেই মানুহজনে মেছেজটো পাইছেনে পোৱা নাই বা খুলি চাইছেনে চোৱা নাই ইয়াত কোনো ধৰণৰ মাৰ্ক নাই আমি যদি ফেচবুক বা হোৱাটছআপৰ দৰে মেছেজৰ চিনটো যদি আমি চাব লাগে জিমেইলত তেতিয়াহ'লে আমি প্ৰথমে যাব লাগিব গুগলৰ ফাৰ্ষ্ট পেজত যাই এই অলপ ৰ'ব এই কোণাৰ ফালে যে মানে কি এই তিনিটা যে ডট আছে তাত ক্লিক কৰি দিব প্ৰথমে ক্লিক কৰি দিয়াৰ পিছত তলফালে যাব মোৰ টুলছত ক্লিক কৰাৰ পিছত এখন নতুন টুল খোল খাব তাৰপিছত যাব এক্সটেনশ্যন তাত ক্লিক কৰি দিব দিয়াৰ পিছত লেফ্ট সাইডে যাব যাই তিনিডাল যে বাৰ আছে এক্সটেনশ্যন বুলি তাত ক্লিক কৰি দিব তাৰপিছত তলফালে যাব ওপেন ক্ৰম ৱেব ষ্ট'ৰ তাত ক্লিক কৰি দিব তাৰপিছত সাৰ্চ দা ষ্ট'ৰ তাত আপোনালোকে লিখি দিব মেইল ট্ৰেকাৰ ফৰ জিমেইল লিখি দি সাৰ্চ কৰি দিব অলপ সময় লোডিং কৰিব যিবিলাক এক্সটেনশ্যন আছে সেইকেইটা গোটেইকেইটা দেখাই দিব ইয়াত তাৰপিছত অলপ সময় লোডিং কৰিব ইয়াত চাওক এক্সটেনশ্যনবিলাক দেখাই দিছে যিটো প্ৰথম এক্সটেনশ্যন ইমেইল ট্ৰেকিং ফৰ জিমেইল এড টু ক্ৰম যিহেতু ক্ৰমত খুলিছোঁ এড টু ক্ৰমত ক্লিক কৰি দিব তাৰপিছত এটা মেছেজ শ্ব' কৰিব এড এক্সটেনশ্যন বুলি যি আছে তাত ক্লিক কৰি দিব তাৰপিছত অলপ সময় চেকিং কৰিব অলপ টাইম ল'ব জিঅ' নেট জানেইতো চ' চেকিং হৈ আছে তাৰপিছত ইয়াত চাওক অলমষ্ট ডান মেইল ট্ৰেক নিডছ টু কানেক্ট টু ইয়'ৰ জিমেইল কানেক্ট উইথ গুগলত আপুনি ক্লিক কৰি দিব যেতিয়া আপুনি ক্লিক কৰি দিব এটা নতুন পেজ আহিব এতিয়া চাওক চাইন ইন কৰিব দিছে মেইল ট্ৰেকটো কণ্টিনিউ কৰিবৰ কাৰণে মোৰ যিহেতু দুটা একাউণ্ট আছে জিমেইলৰ দুটা দেখাইছে আপোনালোকে এটা দেখাব পাৰে যদি এটা থাকে মই DNA ক্লাছিকত মই ক্লিক কৰি দিছোঁ ওকে এতিয়া চাওক ইনষ্টলেশ্যন কমপ্লিট মেইল ট্ৰেক হেজ বিন ছাকচেছফুলি এডেড টু ইয়'ৰ জিমেইল গ' টু জিমেইল তাৰপিছত জিমেইলটো খোল খাব এটা মেছেজ মই কম্প'জ কৰি চেণ্ড কৰি দেখাই দিম ওকে ইয়াতে চাওক মেইল ট্ৰেক ইজ নাও ইনষ্টল অ'কেত ক্লিক কৰি দিব তাৰপিছত চাব এতিয়া এটা মেছেজ মই কম্প'জ কৰি দেখাই দিছোঁ মোৰ বেলেগ এটা ইমেইল একাউণ্টত মই এটা মেইল পঠাই দিছোঁ অ'কে টু চাব জাষ্ট ফৰ এক্সাম্পল মই হাই বুলি লিখি দিছোঁ হাই এতিয়া মই চেণ্ড কৰি দিছোঁ চাব চেণ্ড কৰাৰ পিছত তাত কিনো দেখায় চেণ্ট মেইলত যেতিয়া মই যাম তেতিয়া চাওক ইয়াত দুডাল ৰাইট চিন দেখাইছে আৰু এডাল সেউজীয়া হৈছে মানে মেইলটো গৈছে মই যালৈ পঠাইছোঁ তেওঁ মেইলটো পাইছে এডাল সেউজীয়া চিন আহি গৈছে দুডালৰ অ'কে তাৰপিছত আপুনি এই মেইলটো খুলি চাব পাৰে খুলি চালেও আপুনি দেখা পাব কাষৰ ফালে চাওক দুডাল ৰাইট চিনৰ এডাল সেউজীয়া হৈ আছে তাৰমানে মেইলটো পাইছে কিন্তু খুলি চোৱা নাই এতিয়া মই যদি সেই মেইলটো খুলি চাওঁ যিহেতু মোৰে একাউণ্ট মই খুলি চাব পাৰিম যদি মই মেইলটো খুলি চালে লোডিং হৈ আছে এয়া চাওক ইনবক্সত আহি গৈছে DNA ক্লাছিকে মোক কি দিছে মেইল এটা পঠাইছে মই খুলি চালোঁ খুলি চোৱাৰ পিছত যদি মই আকৌ যিটো একাউণ্টেৰে পঠাইছিলোঁ মেইলটো সেই মেইলটো যদি মই খুলি চাওঁ লোডিং হৈ আছে জিমেইল
চাওক এতিয়া মেছেজ এটা আহি গৈছে তলফালে উইণ্ড'জ 10ত খুলি চাইছে বুলি যেহেতু মোৰ পিচিটো উইণ্ড'জ 10 এতিয়া চাওক চেণ্ট মেইলত যাম চেণ্ট মেইল তাৰপিছত এয়া চাওক দুডাল সেউজীয়া ৰাইট চিন হৈ গৈছে অৰ্থাৎ মেছেজটো খুলি চাইছে চাওক কাষৰ ফালে আছে দুডাল সেউজীয়া ৰাইট চিন ইয়াত লিখা গৈছে যে 19 ছেকেণ্ড আগত মেছেজটো পঢ়ি চাইছে উইণ্ড'জ 10ৰ পৰা অ'কে চ' গাইজ এইটোৱে আছিল আজিৰ জিমেইল ট্ৰিক চ' ভিডিঅ'টো কেনেকুৱা পালে জনাব বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ এৰিছোঁ ধন্যবাদ জয় আই অসম জয় ভাৰত